নমস্কাৰ অন্যতা খবৰ লৈ ষ্টুডিঅত মই প্ৰণৱ জ্যোতি বৰুৱা আজি পুৱাৰ ভাগতে অসমত আহি উপস্থিত হৈছে এছ'সিয়েচন অফ ইণ্ডিয়ান জাৰ্নেলিষ্টৰ ৰাষ্ট্ৰীয় মুখ্য সম্পাদক বিক্ৰম সোলাংকি আৰু পুৱাৰ ভাগত তেওঁ বৰজাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পাছতেই এছ'সিয়েচন অফ ইণ্ডিয়ান জাৰ্নেলিষ্টৰ আছাম ষ্টেট কমিটিৰ সভাপতি কিৰণ কুমাৰ গগৈ নেতৃত্বত তেওঁ তত্ত্বাৱধানক তেওঁ উষ্ম আদৰণি জনোৱা হয় অসমীয়াৰ স্বাভিমান গামোচা ফুলৰ থোপা আৰু জাপিৰে তেওঁক আজি উষ্ম আদৰণি জনোৱা হৈছে বৰজাৰ বিমানবন্দৰতে জনাইছোঁ সবিশেষ অসমত উপস্থিত হয় এছ'সিয়েচন অফ ইণ্ডিয়ান জাৰ্নেলিষ্টৰ ৰাষ্ট্ৰীয় মুখ্য সম্পাদক বিনোদ সোলাংকি লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত অৱতৰণ কৰাৰ লগে লগে উষ্ম আদৰণি জনোৱা হয় ৰাষ্ট্ৰীয় মুখ্য সম্পাদকগৰাকীক আছাম ষ্টেট কমিটিৰ সভাপতি কিৰণ কুমাৰ গগৈ তত্ত্বাৱধানত সাধাৰণ সম্পাদক পংকজ নাথৰ উপস্থিতিত জাপি আৰু অসমীয়াৰ স্বাভিমান গামোচা আৰু ফুলৰ থোপাৰ উষ্ম আদৰণি জনোৱা হয় সম্পাদকগৰাকীক অসম শাখাৰ ভেটি অধিক শক্তিশালী কৰিবলৈ অসমত উপস্থিত হয় মহাসচিবগৰাকী অসমৰ উল্লেখযোগ্য সাংবাদিকৰ লগত আজি ব্যক্তিগতভাৱে মত বিনিময় কৰিব মহাসচিবগৰাকীয়ে ৰাষ্ট্ৰীয় মুখ্য সম্পাদকগৰাকীয়ে আজি অসমৰ উল্লেখযোগ্য সাংবাদিকৰ লগত ব্যক্তিগতভাৱে মত বিনিময় কৰে আৰু ইয়াৰ পাছতে অসমৰ মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি অসমৰ সাংবাদিকৰ অভাৱ অভিযোগৰ বিষয়সমূহ তেওঁ বলিষ্ঠভাৱে উপস্থাপন কৰিব মুখ্যমন্ত্ৰীৰ সন্মুখত আৰু অসমত আজি উপস্থিত হৈছে এছ'সিয়েচন অফ ইণ্ডিয়ান জাৰ্নেলিষ্টৰ ৰাষ্ট্ৰীয় মুখ্য সাধাৰণ সম্পাদক বিক্ৰম সোলাংকি আৰু অসমত আহি উপস্থিত হৈ এছ'সিয়েচন অফ ইণ্ডিয়ান জাৰ্নেলিষ্টৰ মহাসচিবগৰাকীয়ে সাংবাদিকৰ অধিকাৰ সাংবাদিকৰ জীৱন আৰু সুনিশ্চিত আৰু নিৰাপত্তাৰ বাবে অহৰহ যি সংগ্ৰাম চলাই আহিছে সৰ্বভাৰতীয় পৰ্যায়ৰ এই সাংবাদিক সংস্থাটোৱে আৰু মহাসচিবগৰাকীয়ে অসমৰ আজিৰ দিনটোত তেওঁ বহুকেইগৰাকী উল্লেখযোগ্য সাংবাদিকৰ লগত তেওঁ ব্যক্তিগতভাৱে মত বিনিময় কৰিব তাৰ পাছতে তেওঁ মুখ্যমন্ত্ৰীগৰাকীৰ লগত মত বিনিময় কৰিব মুখ্যমন্ত্ৰীগৰাকীৰ লগত মত বিনিময় কৰি অসমৰ সাংবাদিকৰ যিসমূহ অভাৱ অভিযোগ আছে সেই অভাৱ অভিযোগসমূহ মুখ্যমন্ত্ৰীৰ সন্মুখত তেওঁ বলিষ্ঠ ৰূপত উপস্থাপন কৰিব আৰু অসমৰ সাংবাদিকসকলৰ যাতে অধিকাৰ কোনেও খৰ্ব কৰিব নোৱাৰে তাৰ ওপৰত তেওঁ এক নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব ৰাষ্ট্ৰীয় মহাসচিবগৰাকীয়ে আৰু ইয়াৰ পাছতেই তেওঁ উপস্থিত হ'ব অসমৰ ঐতিহ্যমণ্ডিত মা কামাখ্যা মন্দিৰত তেওঁ উপস্থিত হ'ব তেওঁ মা কামাখ্যা মন্দিৰত আশীষ ল'ব উপস্থিত হ'ব এছ'সিয়েচন অফ ইণ্ডিয়ান জাৰ্নেলিষ্টৰ মুখ্য সম্পাদকগৰাকী আৰু মহাসচিবগৰাকীৰ সৈতে যদি কোনোবাই সাক্ষাৎ কৰিব বিচাৰে তেনে অসম শাখাৰ যি সাধাৰণ সম্পাদক পংকজ নাথৰ সৈতে তেওঁ যোগাযোগ কৰিব পাৰে পংকজ নাথৰ ফোন নম্বৰ এই মুহূৰ্তত আমি জনাই দিছোঁ পংকজ নাথৰ ফোন নম্বৰ যোগাযোগ কৰিব পংকজ নাথৰ লগত যোগাযোগ কৰিলেই মহাসচিবগৰাকীক সাক্ষাৎ কৰিব পাৰিব অসমৰ কোনোবাই যদি মহাসচিবগৰাকীক সাক্ষাৎ কৰিব বিচাৰে তেনে পংকজ নাথৰ ফোন নম্বৰটো আমি এই মুহূৰ্তত জনাই দিছোঁ 7664879815 এই নম্বৰত যোগাযোগ কৰিলেই লাভ কৰিব সাক্ষাৎ লাভ কৰিব পাৰিব মহাসচিবগৰাকীক সাক্ষাৎ লাভ কৰিব পাৰিব যদি সাক্ষাৎ কৰিব বিচাৰে কোনোৱে যদি কোনোবাই সাক্ষাৎ কৰিব বিচাৰে এছ'সিয়েচন অফ ইণ্ডিয়ান জাৰ্নেলিষ্টৰ ৰাষ্ট্ৰীয় মুখ্য সম্পাদকগৰাকী তেন্তে পংকজ নাথৰ সৈতে অসম শাখাৰ সম্পাদক পংকজ নাথৰ সৈতে যোগাযোগ কৰি তেওঁ মহাসচিবগৰাকীক সাক্ষাৎ কৰিব পাৰিব এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছোঁ আজি পুৱাৰ ভাগতে আহি উপস্থিত হৈছেহি এছ'সিয়েচন অফ ইণ্ডিয়ান জাৰ্নেলিষ্টৰ ৰাষ্ট্ৰীয় মুখ্য সম্পাদক বিক্ৰম সোলাংকি আৰু পুৱাৰ ভাগতে তেওঁ আজি বৰজাৰ বিমানবন্দৰত উপস্থিত হৈছে আৰু উপস্থিত হোৱাৰ লগে লগে এছ'সিয়েচন অফ ইণ্ডিয়ান জাৰ্নেলিষ্টৰ আছাম ষ্টেট কমিটিৰ তৰফৰ পৰা তেওঁ উষ্ম আদৰণি জনোৱা হয় অসমীয়াৰ স্বাভিমান গামোচা আৰু ফুলৰ থোপা জাপিৰে তেওঁক কিৰণ কুমাৰ গগৈ তত্ত্বাৱধানত তেওঁক উষ্ম আদৰণি জনোৱা হয় আছাম ষ্টেট কমিটিৰ সভাপতি কিৰণ কুমাৰ গগৈ তত্ত্বাৱধানত তেওঁক আজি উষ্ম আদৰণি জনোৱা হয় বৰজাৰ বিমানবন্দৰত আৰু ইয়াৰ পাছতে তেওঁ আজি তেওঁ অসমৰ বহুকেইগৰাকী উল্লেখযোগ্য সাংবাদিকৰ লগত ব্যক্তিগতভাৱে মত বিনিময় কৰিব ইয়াৰ পাছতে তেওঁ মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰি অসমৰ সাংবাদিকৰ যিসমূহ অভাৱ অভিযোগ আছে সেই অভাৱ অভিযোগসমূহ তেওঁ উপস্থাপন কৰিব মুখ্যমন্ত্ৰীৰ আগত আৰু ইয়াৰ পাছতে তেওঁ উপস্থিত হ'ব শক্তিপীঠ মা কামাখ্যা তেওঁ দৰ্শন কৰিব মা কামাখ্যাৰ আশীষ ল'ব তেওঁ আৰু কোনোৱে যদি মহাসচিবগৰাকীক সাক্ষাৎ কৰিব বিচাৰে অসম শাখাৰ সাধাৰণ সম্পাদক পংকজ নাথৰ লগত যোগাযোগ কৰিব পংকজ নাথক ফোন কৰি তেওঁ ফোন নম্বৰটো এই মুহূৰ্তত আমি জনাই দিছোঁ 7664879815 এই ফোন নম্বৰত ফোন কৰিও মহাসচিবগৰাকীক সাক্ষাৎ কৰিব বিচাৰে যদিহে কোনোৱে বিচাৰে যে মহাসচিবগৰাকীক সাক্ষাৎ কৰিব বিচাৰে তেন্তে পংকজ নাথৰ সৈতে যোগাযোগ কৰিব পাৰে
অসম শাখাৰ সম্পাদক পংকজনাথৰ সৈতে যোগাযোগ কৰি সাক্ষাৎ কৰিব পাৰিব মহাসচিবগৰাকী। আৰু আমাৰ হাতত মন্তব্য আছে, আমি এই মুহূৰ্তত মন্তব্য শুনাব বিচাৰিছোঁ। হামলগ ভাৰতীয় পত্ৰকাৰ সংঘ মই ৰাষ্ট্ৰীয় সংগঠন মহামন্ত্ৰী হওঁ, মা কামাখ্যা কে মন্দিৰ মে আয়া হওঁ, ইয়াৰ কা মাহল বহুত আচ্ছা হয়। और हम कल रात को 11 बजे पूना उतरे थे और उसके बाद पूना से गुवाहाटी आए हैं। आज का कार्यक्रम पूरा माता रानी की आज शादी ऐसा सबने बताया है मुझे, तो पूरा दिन मेरा मंदिर में जाएगा आज। उसके बाद हमारे भारतीय पत्रकार संघ के जो पदाधिकारी है पूरे आसाम के, उनके साथ एक बैठक होगी। पत्रकारों की क्या समस्या है, पत्रकारों के साथ यहाँ की सरकार, यहाँ की पॉपुलेशन क्या व्यवहार कर रही है, इसके बारे में विस्तार से चर्चा होगी। हम इधर कामाख्या देवी का दर्शन करने के लिए आए हैं, तो इधर बहुत अच्छा लगा है। सॉल्यूशन निकालने की हम कोशिश करेंगे, क्योंकि हम पत्रकार के साथ राजकारण में भी है, तो सीधा अमित शाह जी से, मोदी जी से कनेक्टेड है, तो यहाँ का भी जो भी कुछ भी तकलीफ है, तो हम यहाँ के मुख्यमंत्री विश्वास साहब के साथ भी मिलकर यहाँ के पदाधिकारी को ले जाके कुछ भी समस्या है उसका हल निकालने की कोशिश करेंगे।